নমস্কার, মোৰ নাম জয়ন্ত দাস। মই নাটক অভিনয় কৰোঁ, নাটক শিকি আছোঁ, নাটকৰ এজন বনুৱা। অলপ আগতে মোৰ লগত এটা ঘটনা হ'ল, যিটো ঘটনা মই খুব দুখ পাইছোঁ, খুব মৰ্মাহত হৈছোঁ, খুব আঘাত পাইছোঁ, খুব লাজ পাইছোঁ। এতিয়াৰ পৰা 15-20 মিনিট আগতে মই স্কুটাৰ লৈ উজান বজাৰলৈ বজাৰ কৰিবলৈ গৈছিলোঁ। বজাৰ কৰি ঘূৰি আহোঁতে স্কুটাৰত দেখিলোঁ যে পুলিচৰ গাড়ী এখন ৰ'ল, এগৰাকী মহিলা পুলিচ, এজন পুৰুষ পুলিচ মুৰ্গীৰ দোকানলৈ মুৰ্গী কিনিবলৈ আগবাঢ়ি গ'ল, আৰু এজন পুলিচে পুলিচৰ ড্ৰেছত চাধা মাৰি আছে। তেখেতক মই বিনম্ৰভাৱে হাঁহি মুখে ধেমেলীয়া সুৰত ক'লোঁ যে আপুনি ড্ৰেছত কেতিয়াও চাধা মাৰি নাথাকিব, বেয়া দেখি। এই কথাটো কোৱাৰ লগে লগে তেওঁলোকৰ গাড়ীৰ যিজন চালকজন নামি আহি আঙুলি জোকাৰি, হাত মূৰ জোকাৰি মোক অজস্ৰ বেয়া ব্যৱহাৰ কৰিলে। মই বোলো আপুনি কোন? বোলে মোৰ ষ্টাফ হয় এইবিলাক, এই যে দেখিছে এই পুলিচ, মাইকী মানুহ পুলিচ, হেৰি পুলিচ, এইবিলাক মোৰ ষ্টাফ হয়। বোলো আপোনাৰ ষ্টাফ হয়, তাৰমানে আপোনাৰ ৰেংকটো এছ পি বা ডি এছ পি এনেকুৱা ৰেংকৰ হ'ব। তে মই বোলো মই কি ভুল কৰোঁ? নাই কিয় হ'ব, আপুনি ক'বা শুনি ধৰি অমুক তমুক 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 মোৰ মা দেউতাক ধৰি গালি, হেন গালি, তেন গালি, আগুলি, মূৰ জোকাৰি। পিছত মই তেওঁৰ পজিশ্যনটো দেখি কাপোৰ কানি, পুলিচৰ ড্ৰেছ নাই তেওঁ, পিছত গম পালোঁ তেওঁ এজন চালক। এতিয়া এই কথাখিনি কোৱাৰ মূল কাৰণটো হ'ল মুখ্যমন্ত্ৰী মহোদয় ভাস্কৰ জ্যোতি মহন্তদেৱ পাৰ্থই মহন্তদেৱে সকলোৱে, আমি অসমবাসীয়ে সকলোৱে বিচাৰিছোঁ পুলিচৰ যিটো ইমেজ, সেই ইমেজটো সলনি হওক, সকলোৱে পুলিচক ভাল পাওক, দিল্লী মুম্বাই পুলিচৰ দৰে আমাৰ পুলিচকো সন্মান কৰক। তাৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ে বাৰে বাৰে আহ্বান জনাইছে। এজন সচেতন নাগৰিক হিচাপে তেওঁৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই মই এটা কথা ক'লোঁ যে পুলিচৰ ড্ৰেছত চাধা নামাৰিব। এতিয়া কথা হ'ল যে যি যাক ক'লোঁ তেখেতে কিন্তু মানি ল'লে, বোলে হয় দাদা আপুনি ঠিকেই কৈছে, মই ভুল হৈছে। কিন্তু এই যে চালকজনে মোৰ মা দেউতাক ধৰি গালি দিলে, মোক উচ্চ বাচ্য কৰিলে, এতিয়া তাৰমানে আমি যিখিনি সচেতন নাগৰিক, আমি কি একো সহায় কৰিব নালাগে নেকি? অকল মুখ্যমন্ত্ৰী মহোদয়ে ভাস্কৰ জ্যোতি মহন্তদেৱেই অকল কৰি থাকিব, আমি একো কৰিব নালাগে? মোৰ কথাটো হ'ল যে মই কি ভুল কৰোঁ? নম্ৰভাৱে হাস্য ৰস ৰাখি পেলাই মই তেখেতক কৈছিলোঁ যে পুলিচৰ ড্ৰেছ পিন্ধি চাধা নামাৰিব, যাৰ কাৰণে চালকজনে মোৰ মা দেউতাক ধৰি গালি, অৱশ্য গালি, বেয়া বেয়া শব্দৰে গালি। মই লজ্জিত হৈ মৰ্মাহত হৈ তাৰ পৰা মূৰ নমাই অলপ দূৰ আহি চকুলো মচি ঘৰলৈ গুচি আহিলোঁ। এতিয়া কথা হ'ল যে তাৰমানে আমি একো ক'ব নোৱাৰিম নেকি? আমি কাৰোবাক যদি সৎ উপদেশ এটা দিওঁ, তাৰ কাৰণে ড্ৰাইভাৰ এজনে আহি বেয়া বেয়া গালি পাৰিব নেকি? মন কৰিলে দেখা যায় বহুত ক্ষেত্ৰত পুলিচৰ গাড়ী চলোৱা ড্ৰাইভাৰবিলাকে নিজকে পুলিচ বুলিয়েই ভাবে। তেওঁলোকৰ ব্যৱহাৰ, তেওঁলোকৰ বডি লেংগুৱেজ, তেওঁলোকৰ কথন শৈলী, যেন এটা এজন এজন এছ পি ডি এছ পি। এতিয়া মই মুখ্যমন্ত্ৰী মহোদয় ভাস্কৰ জ্যোতি মহন্ত দিবলৈ অনুৰোধ জনাইছোঁ যে এনেকুৱা ব্যৱহাৰ যাতে ভৱিষ্যতে কোনেও নাপায়, কিয়নো আপোনালোকে কিবা এটা আহ্বান জনালে, এই ধৰণৰ ব্যৱহাৰ পালে আমাৰ দৰে সচেতন নাগৰিকে কিন্তু কেতিয়াও সঁহাৰি নজনাব। গাড়ীখন কোন থানাৰ মই নাজানো, আৰু মই বিচাৰিও যোৱা নাই। মই খুব দুঃখিত আৰু খুব লজ্জিত, খুব দুখ পাইছোঁ যে মোৰ দৰে বয়োজ্যেষ্ঠ মানুহ এজনক এজন চালকে ইমান বেয়া ব্যৱহাৰ কৰিলে। ইয়াৰ এটা উচিত বিচাৰ হ'ব বুলি মই আশা কৰিলোঁ। ধন্যবাদ।